এফালে হাখক পক্ষৰ তুচ্ছত আছিল আনফালে এক অসম যাত্ৰাত বাহিছে ৰাইজৰ ভিৰ ধুবুৰীৰ পৰা নগাঁৱত আহি উপস্থিত হলহি এজেপিৰ পদযাত্ৰা যাত্ৰা পথৰ পৰাই চৰকাৰক তীক্ষ্ণ কটাক্ষ সভাপতি লুৰিণজ্যোতি গগৈ ফেলাইট লগাই দিয়ক কেনেকৈ খ খ বিঘা মাটি তেওঁলোকে দখল কৰিছে স্যাটেলাইট লগাই দিয়ক পুনৰ দুহাৰিলে এক অসম যাত্ৰাৰ লক্ষ্য আৰু উদ্দেশ্যৰ বিষয়ে যাতে আমি আমাৰ নিজৰ মাটি ভেটি ৰক্ষা কৰিব পাৰোঁ আমাৰ ককা আজু ককা আমাৰ পৰিপুৰুষে দি থৈ যোৱা এখন অসম আমাৰ নিজৰ মাটি ভেটিও সুৰক্ষিত কৰিব লাগিব ৰাজনৈতিক ক্ষমতাৰ বাঘজৰী অসমৰ মানুহৰ হাতত সৰ্বকালৰ কাৰণে অনাদি অনন্তকালৰ কাৰণে যাতে সুৰক্ষিত কৰি ৰাখিব পাৰোঁ জাতীয় অৰ্থনীতিৰ বৰ ভেটি যাতে পুনৰ শক্তিশালী ৰূপত নিৰ্মাণ কৰিব পাৰোঁ যাতে এসময়ৰ সেই সময়ত স্বাধীনতাৰ সময়ত আমাৰ অৰ্থনীতি ভেটি যিধৰণৰ শক্তিশালী আছিল দেশৰ ভিতৰত আটাইতকৈ বেছি জি ডি পি থকা অসমখন এতিয়া কিয় দুখীয়া হৈ গ'ল বটৰতৰবা থানত আশিষ লৈ গুৰুজনাৰ আদৰ্শ আওৰাই এ জি পিৰ নেতৃত্বই পদযাত্ৰা কৰে নগাঁও চহৰত থানৰ চৌহদৰ পৰাই এ জি পিৰ সভাপতিগৰাকীয়ে মন্তব্য কৰিলে কিদৰে মহাপুৰুষে অসমীয়া সমাজলৈ আহিছে ভাবুকি কোনে কৰিছে ক্ষতি নতুন প্ৰভাতৰ লক্ষ্য লৈ যাতে অসমৰ সমাজ জীৱনত এই যিটো সাম্প্ৰদায়িকতাৰ নাক বা সাম্প্ৰদায়িকতাৰ ভয়াৱহ যিটো ৰাজনৈতিক যিটো পৰিৱেশ এইটো নাইকিয়া কৰি আমি অসমৰ সমাজক পুনৰ একত্ৰিত কৰি স্বাভিমানেৰে সমাজখন যাতে আগবঢ়াই লৈ যাব পাৰোঁ জাতীয় স্বাভিমান প্ৰতিষ্ঠা কৰাও এই যাত্ৰাটোৰ অন্যতম মূল লক্ষ্য যাতে ভাষা কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰিব পাৰোঁ উল্লেখ্য নগাঁৱত উপস্থিত হৈয়ে শাসকীয় চৰকাৰলৈও সমালোচনাৰ খেল লুৰিণজ্যোতি চৰকাৰে প্ৰদান কৰি থকা বিনামূলীয়া চাউল অৰুণোদয় আঁচনিৰ সন্দৰ্ভতো চৰকাৰক কৰে তীব্ৰ সমালোচনা বটদ্ৰৱাৰ পৰা প্ৰাঞ্জল বৰা ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা